মন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কবলৈ বিচাৰিছো যে তেওঁলোকৰ দলৰ নেতা বা তেওঁলোকৰ দলৰ কৰ্মীসকলে মইও জুবিন আমিও শ্লোগান দিলে তেওঁলোক জুবিন গাৰ্গ হৈ নাযায় কাৰণ জুবিন গাৰ্গ হবলৈ কাৰণে পোন প্ৰথমতে তেওঁলোকে দিনে ৰাতিয়ে হিন্দু মুছলিমৰ কথা কৈ কৈ অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি কৰা তেওঁলোকে বন্ধ কৰিব লাগিব দ্বিতীয়তে তেওঁলোকে কাখন সমৰ্থন কৰা বন্ধ কৰিব লাগিব কাৰণ জুবিন নাথ ডাঙৰীয়াই সদায় কৈছিল যে তেওঁ কাখন কেতিয়াও সমৰ্থন নকৰে সমৰ্থন কৰা নাছিলে তৃতীয়তে জুবিন গাৰ্গ ডাঙৰীয়াই কিন্তু গছ গছনি ভাল পাইছিল আপোনালোকে উন্নয়নৰ নামত গছ গছনি কটা বন্ধ কৰিব লাগিব আৰু এয়া যদি আপোনালোকে কৰিব নোৱাৰে তেনেহলে ময়ো জুবিন আমিও জুবিন শ্লোগান দি পেলাই জুবিন নামৰ সত্য়াটোক আপোনালোকে অপমান নকৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কবলৈ বিচাৰিছো যে তেওঁলোকৰ দলৰ নেতা বা তেওঁলোকৰ কৰ্মীসকলে শ্লোগান দিলে তেওঁলোক জুবিন গাৰ্গ হৈ নাযায় কাৰণ জুবিন গাৰ্গ হ'বলৈ কাৰণে পোন প্ৰথমতে হিন্দু মুছলিমৰ কথা কৈ কৈ অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি কৰা তেওঁলোকে বন্ধ কৰিব লাগিব দ্বিতীয়তে তেওঁলোকে কাষত সমৰ্থন কৰা বন্ধ কৰিব লাগিব কাৰণ জুবিন নাথ ডাঙৰীয়াই সদায় কৈছিল যে তেওঁ কাষত কেতিয়াও সমৰ্থন নকৰে জুবিন গাৰ্গ ডাঙৰীয়াই কিন্তু গছ গছনি ভাল পাইছিল আপোনালোকে উন্নয়নৰ নামত গছ গছনি কাটা বন্ধ কৰিব লাগিব আৰু এয়া যদি আপোনালোকে কৰিব নোৱাৰে তেনেহলে ময়ো জুবিন আমিও জুবিন শ্লোগান দি পেলাই জুবিন নামৰ হত্যাটো আপোনালোকে অপমান নকৰিব মন্ত্ৰী ড ড হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কবলৈ বিচাৰিছো যে তেওঁলোকৰ দলৰ নেতা বা তেওঁলোকৰ দলৰ কৰ্মীসকলে মইও জুবিন আমিও জুবিন শ্লোগান দিলে তেওঁলোক জুবিন গাৰ্গ হৈ নাযায় কাৰণ জুবিন গাৰ্গ হবলৈ কাৰণে পোন প্ৰথমতে তেওঁলোকে দিনে ৰাতিয়ে হিন্দু মুছলিমৰ কথা কৈ কৈ অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি কৰা তেওঁলোকে বন্ধ কৰিব লাগিব দ্বিতীয়তে তেওঁলোকে কাখন সমৰ্থন কৰা বন্ধ কৰিব লাগিব কাৰণ জুবিন দাস ডাঙৰীয়াই সদায় কৈছিল যে তেওঁ কাখন কেতিয়াও সমৰ্থন নকৰে সমৰ্থন কৰা নাছিলে তৃতীয়তে জুবিন গাৰ্গ ডাঙৰীয়াই কিন্তু গছ গছনি ভাল পাইছিল আপোনালোকে উন্নয়নৰ নামত গছ গছনি কটা বন্ধ কৰিব লাগিব আৰু এয়া যদি আপোনালোকে কৰিব নোৱাৰে তেনেহলে ময়ো জুবিন আমিও জুবিন শ্লোগান দি পেলাই জুবিন নামৰ সত্য়াটোক আপোনালোকে অপমান নকৰিব ড হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কবলৈ বিচাৰিছো যে তেওঁলোকৰ দলৰ নেতা বা তেওঁলোকৰ দলৰ কৰ্মীসকলে শ্লোগান দিলে তেওঁলোক জুবিন গাৰ্গ হৈ নাযায় কাৰণ জুবিন গাৰ্গ হবলৈ কাৰণে পোন প্ৰথমতে হিন্দু মুছলিমৰ কথা কৈ কৈ অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি কৰা তেওঁলোকে বন্ধ কৰিব লাগিব দ্বিতীয়তে তেওঁলোকে কাখন সমৰ্থন কৰা বন্ধ কৰিব লাগিব কাৰণ জুবিন নাৰ্ড ডাঙৰীয়াই সদায় কৈছিল যে তেওঁ কাখন কেতিয়াও সমৰ্থন নকৰে আৰু সমৰ্থন কৰা নাছিলে তৃতীয়তে জুবিন গাৰ্গ ডাঙৰীয়াই কিন্তু গছ গছনি ভাল পাইছিল আপোনালোকে উন্নয়নৰ নামত গছ গছনি কটা বন্ধ কৰিব লাগিব আৰু এয়া যদি আপোনালোকে কৰিব নোৱাৰে তেনেহলে বয়ো জুবিন আমিও জুবিন শ্লোগান দি পেলাই জুবিন নামৰ সত্য়াটোক আপোনালোকে অপমান নকৰিব